সকলোকে পুনৰবাৰ স্বাগতম জনাইছো টিকেমাইন চেনেলত। আজি আপোনালোকৰ বাবে কেবাটাও সুন্দৰ বাতৰি লৈ আহিছো, যিকিটা আপোনালোকলৈ বহুতেই ইনফৰমেটিভ হ'ব। গতিকে ভিডিঅ'টো এটা লাইক কৰি দিব। লাইকৰ টাৰ্গেট ৰাখিছো 200টা, বেছি ৰখা নাই, লাইক এটা কৰি থৈ যাব। দুখীয়া মানুহক দিয়া চাউলক লৈ চলিছে দুৰ্নীতি। আমাৰ অসমত যিমানেই নিয়ম কানুন সলনি নকৰক কিয়, যি চৰকাৰেই নাহক কিয়, দুৰ্নীতি থাকিবই। তো বন্ধু বান্ধৱীসকল, বৰ্তমান যি দুখীয়া পৰিয়াললৈ দিয়া হৈছে চাউল, সেই চাউলক লৈ চলিছে দুৰ্নীতি। আৰু আপুনিও যদি বৰ্তমানলৈকে দুখীয়া পৰিয়ালৰ মানুহ, আপোনাৰ BPL কাৰ্ড নাই, আপুনি যদি বৰ্তমানলৈকে 1000 টকা পোৱা নাই, বা চাউল যদি আপোনাক 5 কেজিৰ পৰিৱৰ্তে 2 কেজি দিছে, তেনেহ'লে স্ক্ৰীনত দেখাই থকা নম্বৰটোলৈ আপুনি ফোন কৰক আৰু তেওঁলোকৰ বিৰুদ্ধে আপুনি সম্পূৰ্ণ কথা বতৰাবোৰ ক'ব পাৰিব। ষ্টেট বেংকত যিসকলৰ একাউণ্ট আছে তেওঁলোকলৈ এটা দুখবৰ। ষ্টেট বেংকৰ তৰফৰ পৰা আপোনালোকলৈ জাননী জাৰি কৰিছে যে কিছুমান বৰ্তমান দুষ্ট চক্ৰই আপোনালোকলৈ SMS পঠাব পাৰে, ষ্টেট বেংকৰ পৰা SMS পঠাইছো বুলি। আৰু যিটো SMSত আপোনালোকক এটা ৱেবছাইটৰ লিংক দিব, আৰু সেই ৱেবছাইটৰ লিংকৰ যদি আপোনালোকে যায়, তেনেহ'লে সম্পূৰ্ণ SBIৰ এটা ৱেবছাইট পায়, আৰু সেই ৱেবছাইটটো আপুনি যোৱাৰ পাছতেই আপোনাৰ একাউণ্টৰ সম্পূৰ্ণ পইচা লৈ যায়। গতিকে ষ্টেট বেংকৰ তৰফৰ পৰা আপোনালোকক এইটো জনাইছে, যদিহে আপোনালোকলৈ বৰ্তমান লকডাউনৰ পিৰিয়ডত ষ্টেট বেংকৰ পৰা যিকোনো ধৰণৰ SMS আহে, সেই SMS আপোনালোকক তুৰন্তেই ডিলিট কৰিবলৈ অনুৰোধ জনাইছে। গতিকে আপোনাৰ বাৰু কোন বেংকত একাউণ্ট আছে? ষ্টেট বেংকত, এলাহাবাদ বেংকত, UBIত নে কি বেংকত আপোনাৰ একাউণ্ট আছে? তলত কমেণ্ট কৰি জনাওক। চাওঁ আমাৰ অসমৰ মানুহে কোন বেংক আটাইতকৈ বেছি ভাল পায়। PUBG খেলাসকলৰ বাবে ভাল খবৰ। মই PUBG খেলাসকলক কৈছিলোঁ যে PUBGয়ে আনিব এটা নতুনকৈ আপ টু ডেট, যিটোত নেকি ড্ৰোন পাব, বৰফৰ মাজত আপোনালোকে খেলিবলৈ পাব। গতিকে PUBGয়ে সেই আপ টু ডেট লৈ আনিছে আজি 16 এপ্ৰিল। 16 এপ্ৰিলৰ দিনাখন সেই আপ টু ডেটটো লঞ্চ কৰিছে নতুন এটা থিমত। গতিকে আশা কৰোঁ ভাল পাব আপোনালোকে সকলোৱে খেলি। স্বাস্থ্য বিভাগে জনায় যে বাদুলিৰ পৰা বিয়পিব পাৰে কৰোনা ভাইৰাছ। বৰ্তমান এইসকল আমাৰ অসমৰ 2টা প্ৰজাতিৰ বাদুলিৰ মাজত কৰোনা ভাইৰাছৰ অৱস্থিতি পোৱা গৈছে। গতিকে সাৱধান হওক সেইসকল লোক, যিসকল লোকে নেকি উৰণীয়া চৰাই চিৰিকটি মাৰি খায়। উৰণীয়া চৰাই চিৰিকটি মাৰি খোৱাটো কিন্তু এটা আইনগতভাৱে দণ্ডনীয়, কিন্তু তাৰ পাছতো যিসকলে উৰণীয়া চৰাই চিৰিকটি মাৰি খায়, বাদুলি খায়, তেওঁলোকৰ বাবে এটা বেয়া খবৰ। আপোনালোকে কিন্তু সাৱধান হওক। লগতে আপোনাৰ ওচৰে পাজৰে যদি বাদুলিও দেখে, তেনেহ'লে ভুলতো বাদুলিসমূহ নুচুব, কিন্তু তেওঁলোকৰ গাতো হয়তো কৰোনা থাকিব পাৰে, আৰু সেই কৰোনা আপোনাৰ গাত বিয়পিব পাৰে। লগতে বাদুলিয়ে খোৱা যিকোনো ধৰণৰ বস্তু কিন্তু আপোনালোকে ভুলতেও মুখত নলগাব, আৰু এই কথা উল্লেখ কৰিছে আমাৰ স্বাস্থ্য বিভাগে। এটা দুৰ্ভাগ্যজনক বিষয়, কৰোনাৰ সংক্ৰমণৰ বাবে নিজৰ দায়িত্ব পালন কৰি ঘৰলৈ উভতি গৈ থকা অৱস্থাত গুৱাহাটীত এগৰাকী নাৰ্ছৰ মৃত্যু হয়। অতিকে দুখ লগা বিষয়। যিসকল লোকে আমাক দিনে ৰাতিয়ে কষ্ট কৰি বচাবৰ বাবে চেষ্টা কৰি আছে, তেওঁলোককে ভগৱানৰ ওচৰলৈ লৈ গ'ল। গতিকে সেই নাৰ্ছগৰাকীৰ হৈ আমাৰ সম্পূৰ্ণ যিসকলে ভিডিঅ'টো চাই আছে প্ৰত্যেকেই তেওঁলৈ এটা আশীৰ্বাদ কৰক, লগতে এটা সুন্দৰকৈ কমেণ্ট কৰক, যাতে তেখেতৰ আত্মাই সদ্গতি লাভ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আপোনালোকলৈ জাৰি কৰিলে 2টা নিয়ম 2টা হৈছে, আপোনালোকে ৰাজপথত গৈ থকা অৱস্থাত যদি থুক একাৰ পেলায় আৰু আপোনাক যদি কেনেবাকৈ আৰক্ষী বিষয়াসকলে দেখে, তেনেহ'লে আপোনালোকৰ ওপৰত হ'ব জৰিমনা বা আপোনালোকৰ ওপৰত দণ্ড বিধিব পাৰে। লগতে আপোনালোকে ৰাজপথত যাওঁতে যদি মাস্ক পৰিধান নকৰে, সেইটো এটা আইনগতভাৱে দণ্ডনীয়। গতিকে আপোনালোকে ৰাজপথত যাওঁতে পৰিধান কৰিব লাগিব মাস্ক, আৰু এইটো আমাৰ বাবে ভালেই আৰু ভাল নিয়মেই। গতিকে ক'ৰবালৈ যোৱাৰ সময়ত সদায় পৰিধান কৰিব মাস্ক। আৰোগ্য সেতু এপ চৰকাৰৰ তৰফৰ পৰা এইটো নতুনকৈ এপ লঞ্চ কৰা হৈছিলে, যিটো এপছৰ যদি আপুনি ডাউনলোড কৰি থয়, তেনেহ'লে আপোনাৰ ওচৰে পাজৰে থকা কৰোনা ভাইৰাছত সংক্ৰামিত ৰোগীসকলক আপোনালোকে চিনাক্ত কৰিব পাৰিব, বা আপোনাৰ অঞ্চলৰ ওচৰে পাজৰে কোনখন অঞ্চলত কৰোনা ভাইৰাছৰ আক্ৰান্ত ৰোগী আছে এই কথা জানিব পাৰিব সেই এপছটোৰ জৰিয়তে। গতিকে এই এপছটোৱে এটা মাইলষ্টন ক্ৰছ কৰিলে। মাত্ৰ 13 দিনত 50 মিলিয়ন ডাউনলোড পাইছে, আৰু এইটো সকলোৱে ইউজ কৰিছে। গতিকে আপোনালোকে যদি এতিয়ালৈকে ইউজ কৰা নাই আৰোগ্য সেতু এপছটো, তেনেহ'লে এতিয়া ইনষ্টল কৰক, প্লে ষ্টৰত সহজতে
উপলব্ধ অসমে চীনৰ পৰা আনিলে 50,000 PPE কিট PPE কিট মানে হৈছে পাৰ্সোনেল কোভিড প্ৰটেক্টিভ কিট যেটো কিট নেকি আমাৰ ডক্টৰ নাৰ্সকলে বৰ্তমান পৰিধান কৰি ৰোগীসকলক চিকিৎসা কৰে গতিকে অসমত এইটোৰ বহুতেই নাটনি হৈছিল ৰিলায়েন্স জিও 10,000 PPE কিট আগবঢ়াইছে আৰু বৰ্তমান আমাৰ অসমে নিজে 50,000 PPE কিট আনিছে গতিকে বৰ্তমান আৰু আমাৰ চিকিৎসক বা নাৰ্সকলৰ বাবে PPE কিটৰ অভাৱ অনুভৱ মই ভাবো নহব আৰু ইয়াৰ হৈ আমাৰ অসমবাসীৰ হৈ মই সেলুট জনাইছো যে আমাৰ অসমৰ এই কৰোনা ভাইৰাছৰ লগত যুঁজিবৰ বাবে ভালে পদক্ষেপ আগবঢ়াইছে বৰ্তমান চৰকাৰখনে আজি ব্ৰহ্মপুত্ৰ উপত্যকাত হ'ল এটা ভয়াবহ বতাহ ধুমুহা আপুনি বাৰু সেই বতাহ ধুমুহাৰ সময়ত ক'ত আছিলে মই কিন্তু ঘৰতে আছিলো দেই কৰোনা ভাইৰাছৰ বাবে তো বন্ধু বান্ধৱীসকল বৰ ভয়ানক বতাহ ধুমুহা এফালে কৰোনা আৰু আনফালে আজি আহি গ'ল বতাহ ধুমুহা আহি আমাৰ অসমৰ প্ৰায়বোৰ গাঁৱে ভূঞে বহুতো নষ্ট বিনষ্ট কৰি গ'ল কিন্তু যিটো এটা ৰূপ লৈ আহিছিল সেই ৰূপ মানে সকলো ফালে পৰা ধুলিময় হৈ গৈছিল সেই দৃশ্যটো আপোনালোকে বাৰু কোন লোকে সেই দৃশ্যটো নিজৰ চকুৰে দেখিছিল আৰু আপুনি সেই সময়ত কি কৰি আছিল মোক তলত এটা কমেন্ট কৰি জনাব তো বন্ধুসকল আজিৰ বাতৰিসমূহত জনাবলীয়া কথা ইমানে আছিল পুনৰ এটা এনে ইন্টাৰেষ্টিং ভিডিঅ লগ পোৱাৰ আশা আজি সকলৰ পৰা বিদায় মাগিছো ধন্যবাদ জয় অসম